আজি যোৰহাটত বতৰটো খুবই ধুনিয়া, বৰষুণো নাই, ৰ'দো নাই, বতৰটো একদম ঠাণ্ডা। আৰু এয়া চাওক, আমি আহিছিলোঁ গড়ালি ফালে, মানে এটি ৰ'দত আহিছিলোঁ। আহিতে এয়া দেখিলোঁ, এটা হাতী এটি ৰ'দত পাৰ হৈ গৈছে। ভাল লাগিলে, গতিকে ভিডিঅ' অকণো কৰি আনিলোঁ। আৰু ইয়াৰ পৰা আমি এঠাইলৈ যাম, আপোনালোককো লৈ যাওঁ বলক। তাত আচলতে মই ভিডিঅ' এটাত দেখি আছিলোঁ বহুত সস্তাত বস্তুবোৰ পায় বুলি পেলাই, সেইকাৰণে আমি আহিছোঁ এয়া যোৰহাটৰে জে বি ৰোডত থকা এখন ডিস্কাউণ্ট মাৰ্ট। ভিতৰত সোমাই চাওঁ এতিয়া, ভিতৰত বস্তুবোৰ কেনেকুৱা আছে, কি আছে আৰু কিনো ডিস্কাউণ্ট দি থৈছে। বাহিৰৰ বৰ্ডততো 50-70% ডিস্কাউণ্ট দিছে বুলি কৈছে, 60% ডিস্কাউণ্ট যিকোনো কাপোৰ, পৰ্দা, বিছনা চাদৰ সব আছে ইয়াতে। কাপোৰৰ পৰা আৰম্ভ কৰি ইলেক্ট্ৰনিক আইটেম, জোতা, চেণ্ডেলৰ পৰা আৰম্ভ কৰি বহুতখিনি বস্তু আছে। কিন্তু এইবোৰ বহুত বেয়া কণ্ডিশ্যনত আছে, কিছুমানহে ভাল, গতিকে আমাৰ ইয়াত একো পচন্দ নালাগিলে তেনেদৰে। বস্তুবোৰ এফালৰ পৰা চাই গ'লোঁ কিন্তু পচন্দ একেবাৰে নহ'লে। জোতাবোৰৰ তলবোৰত একদম লেতেৰা, আৰু কাপোৰবোৰো একদম কিছুমান যে বহুত বেয়াকৈ অৱস্থাত আছে। আৰু নতুন আইটেম বুলি পেলাই কৈছে যদিও বস্তুবোৰৰ পেকিংবোৰ একদম পুৰণা, লেতেৰা পেতেৰা। পইচা দি পেলাই কিছুমানে ভিডিঅ' কৰায়, কিন্তু সেইটো ভিডিঅ' কৰোঁতাজনেও চাই ল'ব লাগে কিমান দূৰ সত্যতা আছে। গড়ালিতে কিছুমান দৰকাৰী বস্তু কিনি মেলি আমি এতিয়া আহিছোঁ অকণমান পেট পূজা কৰোঁ বুলি পেলাই গড়ালিতে থকা মোমোক দোকান এখনলৈ। ইয়াতে খুব ভেৰাইটিজ মোমো পায় বুলি পেলাই শুনি আছিলোঁ, দেখি আছিলোঁ, আৰু আজি টেষ্ট কৰোঁ বুলি আহিছোঁ। একদম অকণমানি জেগাটো, আৰু ইয়াতে ভেৰাইটিজ মোমো আছে। আপোনালোকক হেৰিখন, যিখন মেনুখন দেখুৱাইছোঁ, আপোনালোকে পজ কৰি অকণমান চাব পাৰিব। আৰু এইটোৱে এৰিয়াটো, অকণমানি ৰুম এটা, আৰু পিছফালে তেওঁলোকৰ কিচেনটো আছে। 3খনমান চেয়াৰ এনেকৈ সৰু সৰুকৈ লগাই থোৱা আছে, বেঞ্চ ডেস্ক লগাই থোৱা আছে। আৰু আমি পেকিং লৈ পেলাই ঘৰলৈ আহিলোঁ গোটেইখিনি। আৰু এয়া ঘৰত আহি পেলাই এনেদৰে সকলোখিনি উলিয়াই লৈছোঁ। প্লেটাৰ লৈছিলোঁ 2খন, আৰু আফগানি মোমো 1 প্লেট লৈছিলোঁ। এইখিনি এওঁ এতিয়া বিলাই আছেহি, ঘৰত আনিলে এইবোৰেই হয় আচলতে, গোটেই প্লেট চেটবোৰ লেতেৰা হয়, সেইখিনি কামটো বাঢ়ি যায়। বাহিৰত খালে সেইটোৱে সুবিধা। আৰু আমাৰ ককোৱে এয়া চাওক খাবলৈ চাই আছে, লগতে মানে আমি যি খাওঁ তাৰে অকণমান টুকুৰা এটা হ'লেও তাক মানে দিয়াটো সি বিচাৰে। আৰু দি দি আচলতে সৰু নিচিনাই হৈ গৈছে, সি এয়া চাই আছে। দিব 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 ইমান নাই চাফি কৈছে ন, মোক মেয়নিজকণ দি পেলাই ঠগি দিছে। এইটো ভেৰাইটিজ মোমোৰ এখন প্লেটাৰ, তাত জেগাতে হোৱা হ'লে একদম ধুনীয়াকৈ প্লেটত সজাই থোৱা পালোহেঁতেন। এতিয়া একদম ইয়াত পেকিঙত আহিছে, আৰু লগত এনেকুৱা চাহৰ কাপত চুপটো দি দিয়া হৈছে। আৰু স্বৰ্গৰ পাৰিজাত আজি মৰ্ত্যত ফুলিছে। এয়া পাৰিজাত ফুল বুলি কয়, নাইট কুইন বুলিও কয় বহুতে। ইয়াক ব্ৰহ্মকমল বুলিও কোৱা হয়, ৰাত ৰাণী বুলিও কোৱা হয়, বিভিন্ন নাম আছে। আৰু গছজোপা চাওক একদম ধুনীয়াকৈ টাবত ৰুই থৈছোঁ, আৰু ইয়াৰ পাতৰ পৰাই ফুলটো ওলায়, আৰু ৰাতিহে ফুলে, আৰু ৰাতিয়ে মৰহি যায়। গতিকে ইয়াৰ ৰাতি ফুলা ফুল এপাহ ৰাত ৰাণী বুলিও কয়। এয়া খুব ধুনীয়া গোন্ধায়, ৰাতিয়ে গোন্ধায়। আপোনালোকে ভিতৰত থ'লে গোটেই ধুনীয়াকৈ ভিতৰখন গোন্ধাই থাকিব। কোনোবাই যদি ইচ্ছা কৰে টাবত এনেকৈ ৰুই পেলাই ভিতৰতো সজাই ৰাখিব পাৰে। ডাঙৰ হয়, ওখ হৈ যায়, বহুত বছৰ হ'লে গছজোপা মানে বহুতেই ডাঙৰ হৈ যায়। এয়া আমাৰ বেছি দিন হোৱা নাই, এজোপা গছ মই মূল গছজোপাৰ পৰা পিছত কৰিছিলোঁ, সেইজোপাত ফুলিছে। আগতেও দুপাহমান ফুলি গ'ল, মই গমেই নাপালোঁ, ৰাতি কাৰণ নাচালোঁ কাৰণে গম নাপালোঁ। আজি ইয়াত ধুনীয়াকৈ দেখিছোঁ বজাৰৰ পৰা আহি পেলাই, ইয়াত লাইটৰ পোহৰত, গাড়ীৰ লাইটৰ পোহৰত ইয়াত ভিডিঅ' কৰি লৈছোঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। আপোনালোকৰ ঘৰত কাৰ কাৰ ঘৰত পাৰিজাত ফুল বা এয়া ৰাত ৰাণী আছে আপোনালোকে জনাবচোন বাৰু। কালি আমাৰ ডিনাৰ সেয়াই হৈ গ'ল, আৰু একো ভিডিঅ' বনোৱাও নহ'লে। আৰু আজি দুপৰীয়া এখন চাটনি বনাবলৈ লৈ আপোনালোককো দেখুৱাওঁ বুলি লৈছোঁ।
এয়া মই এখন খুব টেস্টি চাটনি বনাবলৈ লৈছোঁ। ইয়াতে লৈছোঁ এয়া জলকীয়া নহৰু, এইকেইটা প্ৰথমতে অকণমান খুন্দি ল'ম। ইয়াতে দি দিম মই মানধনিয়া, মানধনিয়াখিনি ধুনীয়াকৈ ধুই মিহি মিহিকৈ কুটি লৈছোঁ আৰু এইখিনিও ধুনীয়াকৈ এতিয়া খুন্দনাটোত খুন্দি লৈছোঁ আৰু আন্দাজ অনুসৰি দিছোঁ নিমখ। এনেদৰে খুন্দনাত খুন্দিলে বা পতাত পিচিলে চাটনিকণ খাবলৈ বেছি ধুনীয়া হয় আৰু মিক্সিত দিলে ইমান ভাল নহয়। আৰু এয়া চাওক ভাতৰ লগত একদম ভোজন ঠেলাৰ কাম কৰে, খুব ধুনীয়া হয়। এতিয়া মানধনিয়া যিহেতু ওলাইছে গতিকে আপোনালোকে যদি বনাই খোৱা নাই এনেকুৱা চাটনি খাব পাৰে। আৰু এয়া চাওক আবেলি ছোৱালীৰ ফ্ৰেণ্ড আহিছিলে সুধাংশু, সি বহুত দিনৰ মূৰত আজি প্ৰথম ঘৰলৈ আহিছে আৰু আমি চবেই বহি পেলাই এনেকৈ কথা পাতি আছোঁ আৰু তাৰ লগত মানে কথা পাতোঁতে পাতোঁতে বহুত দেৰি হৈ গ'ল। তাৰপিছতে সিও গৈছে, ময়ো ওলাই আহিলোঁ আজি খোজকাঢ়িবলৈ বুলি। আহোঁতে দেৰি হ'ল যিহেতু, অকলে অকলে আহোঁতে মনত পৰিছে ভণ্টিহঁত থাকোঁতে তাহাঁতৰ লগত কিদৰে আহিছিলোঁ এই গোটেইখিনি কথা। হয়নে কি গাইছে? ৰাস্তাত খোজকাঢ়ি খোজকাঢ়ি একদম পুৰা ৰেইনব' ছং গাই আছে। সিহঁতৰ বহুত দিনৰ মূৰতহে অহা হয়, ওচৰত থকা হ'লেতো প্ৰায়ে লগেই পাই থাকিলোহেঁতেন। এনেদৰে মিছ কৰোঁ কিছুমান মুহূৰ্তত, অকলে থাকিলে আচলতে এইবোৰ কথা মনত পৰে। আৰু খোজকাঢ়ি খোজকাঢ়ি আহি আছিলোঁ গতিকে ভিডিঅ'খিনিও লগতে সংযোগ কৰি দিছোঁ, এই কথাবোৰে মনত পৰি আছিলে। আৰু মই এইখিনি ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰাও নাছিলোঁ বাৰু, মোৰ ফোনতে আছিলে যিহেতু। এয়া জোঁৱাই আছে লগতে দুইজনী ছোৱালী, মোৰ ছোৱালী আৰু ভণ্টিৰ ছোৱালী দুইজনী, চাৰিওজনী বাই ভনী মিলি পেলাই এনেদৰে খোজকাঢ়িছিলে গধূলি গধূলি। আৰু এয়া আমাৰ বঙাল পুখুৰী নৱালী অভাৰব্ৰিজখন, আৰু তাৰ দাঁতিত তাৰ ওপৰৰ পৰা আমি তললৈ যেতিয়া চাওঁ এখন ধুনীয়াকৈ ট্ৰেইন যেতিয়া পাৰ হৈ যায় খুব ভাল লাগে। আৰু মই খোজকাঢ়ি থকা সময়তে এখন ট্ৰেইন আহি পাইছেহি আৰু যোৰহাট ষ্টেচনত ৰৈছেহি, মানুহখিনি ৰৈ আছিলে উঠিবৰ কাৰণে। আৰু ওপৰৰ পৰা ট্ৰেইনখন যোৱা মই কেতিয়াও দেখা নাই, সেইকাৰণে ৰৈ দিলোঁ, আপোনালোকলৈও ভিডিঅ' কৰিছোঁ এইখন ট্ৰেইনখন পাৰ হৈ যোৱাৰ সময়ত কেনেকুৱা লাগে। দিনত চাগে বহুত দূৰলৈকে যিহেতু দেখা পাম খুব ধুনীয়া লাগিব, কাৰণ সেইকণ সময়ত দিনতটোতো এনেকৈ ৰৈ থকা নহয় গধূলি, আজি এইখন ইণ্টাৰচিটি সম্ভৱ গুৱাহাটীলৈ হয়তো গৈ আছে। আৰু এয়া মই আপোনালোকৰ লগত সেইকাৰণে ভিডিঅ'টো কৰি আছিলোঁ যিহেতু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। আৰু খুব ভাল লাগিলে ট্ৰেইনখন যোৱা সময়কণ, খুবেই ধুনীয়া লাগিলে। আৰু খোজকাঢ়ি থাকোঁতে সন্ধিয়া আকাশৰ এখন ফটো তুলিছিলোঁ। ইয়াৰে আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ, পুনৰ লগ পাম এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলোৱে আজিৰ ভিডিঅ'টো ভাল পালে, পুনৰ লগ পাম অন্য এটি নতুন ভিডিঅ'লৈ। চাই থাকিব নবনীতাস দৰ্পণ, আৰু যিসকল নতুন ভিউৱাৰ্ছ তেখেতসকললৈ অনুৰোধ যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰে যেন। ধন্যবাদ।